কবিতা মোৰ অনুভৱ। কবি পদ্মা দেৱী। আবৃত্তি কুশল নাথ। তোমাক প্ৰথম চিনাকি দেখা পাই মই আপোন পাহৰা হৈ গলো। তোমাৰ সেই মিচিকিয়া হাঁহিয়ে মোৰ মন প্ৰাণ মোহি পেলালে। প্ৰেমে নামানে কোনো জাতি কুল, তথাপিও দিলো মই তোমাক মোৰ হিয়াৰ প্ৰতিশ্ৰুতি। তোমাৰ প্ৰেমৰ বান্ধোনত মই থাকিব নোৱাৰি হঠাৎ এদিন মই তোমাৰ কাষলৈ গুচি আহিলো। মোৰ সংসাৰী জীৱন আৰম্ভ হ'ল। ভাবিছিলো তোমাৰ লগত মই সুখত থাকিব পাৰিম বুলি, কিন্তু মোক বিধাতাই আজিও নিদিলে সুখৰ জীৱন। কেৱল যে দিলে চকুলো টুকিবলৈ জনম। তথাপি মই আজি বহুত সুখী তেওঁৰ লগত। এয়া হৈছে মোৰ মনৰ অনুভৱ।